প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওর জৰিয়তে আমি অনুশীলনী 6.1 দিয়া 5 আৰু 6 নম্বৰ প্ৰশ্ন দুটা সমাধান কৰিম। আগৰ ভিডিওটোত আমি 4 নম্বৰ প্ৰশ্ন লৈ সমাধান কৰিছো, তোমালোকে যদি চোৱা নাই সেই ভিডিওটো চাই লবা। এতিয়া 5 নম্বৰ প্ৰশ্ন, চিত্ৰত পিঅ কিউ এডাল ৰেখা, কিউৰ ৰশ্মি পি আৰ ৰেখাৰ ওপৰত লম্ব, অ পি আৰু অ আৰ ৰশ্মিৰ মাজত থকা আন এডাল ৰশ্মি হ'ল অ এছ। প্ৰমাণ কৰা যে কোণ আর ও এস সমান সমান হাফ অফ কোণ কিউ ও এস মাইনাস কোণ পি ও এস। আৰু প্ৰশ্ন দিয়া আছে ও আৰ ৰশ্মি পি কিউ ৰেখাৰ ওপৰত লম্ব, এইডাল ও আৰ ৰশ্মি আৰু এইটো পি কিউ ৰেখা, ও আৰ ৰশ্মিডাল পি কিউ ৰেখাৰ ওপৰত লম্ব, মানে এইটো এনেকুৱা, এইডাল হ'ল পি কিউ ৰেখা, ইয়াৰে ওপৰত ও আৰ ৰশ্মিডাল লম্ব, মানে আমি এনেকুৱাকৈ ক'ব পাৰোঁ এইটো কোণ 90 ডিগ্ৰী আৰু এইটো কোণো 90 ডিগ্ৰী, যিহেতু অ আৰ ৰশ্মিডাল পি আৰ ৰেখাৰ ওপৰত লম্ব, সেইকাৰণে এই দুটা কোণে কিমান হ'ব 90 ডিগ্ৰী হ'ব, প্ৰতিটো কোণ 90 ডিগ্ৰী হ'ব, মানে আমি লিখিব পাৰোঁ যে এই দুটা কোণ সমান, কোণ পি অ আৰ সমান সমান কোণ কিউ অ আৰ, এই দুটা কোণ আমি সমান লিখিব পাৰোঁ কাৰণ এই দুটা কোণৰ জোখে 90 ডিগ্ৰী। প্ৰথমতে আমি লিখি লওঁ, দিয়া আছে অ আৰ লম্ব পি কিউ, ও আর পি কিউর উপর লম্ব, সেই কারণে আমি লিখব পড়ো কোণ পি ও আর, এইটো কোণ পি ও আর সমান সমান কোণ কিউ ও আর, এই দুটা কোণ সমান, কারণটো হল প্রতিটো কোণের জোখ 90 ডিগ্রি। এতিয়া আমি কোণ পি ও আর, এই কোণ পি ও আর সলনি আমি কি লিখব পড়ো কোণ পি ও এস জোখ কোণ আর ও এস, ইয়াতে চালে ভালদরে বুঝব পারিবা এটু কোণ পি ও আর, এই কোণ পি ও আর দুটা ভাগত ভাগ করা হয়েছে, চা এনেকাকে এই রশ্মিডালে দুটা ভাগত ভাগ করে দিছে, এইটো এটা কোণ এইটো এটা কোণ, মানে আমি লিখিব পাৰো ইয়াতে এস আছে, এইটো কোণ লিখিব পাৰো কোণ পি ও এস যোগ কোণ আর ও এস, কোণ আর ও এস, এই দুটা কোণ যদি যোগ করে দিও আমি পি অ আৰ কোণ পি অ আৰ কোণটো পাম, মানে চোৱা এইটো কোণ পি অ এছ, এইটো কোণ পি অ এছ এনেকুৱা, এইখিনি কোণ পি অ এছ আৰু এইটো আৰ অ এছ, আৰ অ এছ কোণটো এনেকুৱা, এইটো আৰ অ এছ, এই দুটা কোণ যোগ কৰিলে আমি কি পাওঁ কোণ পি অ আৰ, এইটো কোণ পি অ আৰ, আমি কোণ পি অ আৰৰ সলনি আমি কি লিখিম এই দুটা কোণ লিখিম কোণ পি অ এছ যোগ কোণ আৰ অ এছ, এইটো কোণৰ সলনি, কাৰণ পি অ আৰ এই কোণটোক দুটা ভাগত ভাগ কৰা হৈছে, আমি এইটো যোগ এইটোও লিখিব পাৰোঁ একেই বুজাব কোণ পি অ আৰ সলনি আমি লিখিব পাৰোঁ কোণ পি অ এছ যোগ কোণ আৰ অ এছ, এতিয়া আমি কোণ পি অ আৰ সলনি এইটো লিখোঁ কোণ পি অ এছ যোগ কোণ আৰ অ এছ সমান সমান, এতিয়া চোৱা ইয়াতে আমি কিয় এইটো ভাঙিছোঁ কাৰণ আমাক প্ৰমাণ কৰিব দিছে পি অ এছ বা এইখিনি প্ৰমাণ কৰিব দিছে, ইয়াতে পি অ আৰ নাই, ইয়াত পি অ আৰ আছে জানো, ইয়াতে পি অ আৰ নাই আৰু কিউ অ আৰো নাই, সেইকাৰণে আমি দুটা সলনি কৰি আছোঁ, এতিয়া কিউ অ আৰ এইখিনি সলনি আমি কি লিখিব পাৰোঁ, আৰু এটা কথা মনত ৰাখিবা ইয়াত যে আমি পি অ এছ এইটো পি অ এছ লিখিছোঁ, তোমালোকৰ মনত এনেকুৱা ভাবিব পাৰে যে পি অ এছ কিয় লিখিলোঁ, এছ অ পি অ'টো লিখিব পাৰোঁ পাৰোঁ এছ অ পি অ' লিখিব পাৰোঁ, কিন্তু ইয়াতে প্ৰশ্নত আমাক পি অ এছহে দেখুৱাব দিছে, সেইকাৰণে আমি পি অ এছ লিখিছোঁ, এছ অ পি লিখিলে তোমালোকৰ ইয়াতে নিমিলিব, সেইকাৰণে তোমালোকে পি অ এছ লিখিব লাগিব বা এনেকুৱাকৈ যি নাম দিয়া আছে সেই নামবোৰ লিখিব লাগিব, ইয়াত যেনেকুৱাকৈ আৰ অ এছ আছে ইয়াতে আমি আৰ অ এছ লিখিছোঁ, এছ অ আৰ লিখা নাই। এতিয়া আমি চাওঁ কিউ অ আৰ, কিউ অ আৰ এই কোণটো কেনেকুৱাকৈ ভাঙিব পাৰি, এইটো হ'ল কোণ কিউ অ আৰ, এইটো কিউ এইটো অ আৰু আৰ এই কোণটো, এইটো কোণটোক মাজেৰে একো ৰেখা নাই, মানে এইটো কোণ আমি মাজেৰে এনেকুৱাকৈ ভাঙি লিখিব নোৱাৰিম, কিন্তু এইটোক আমি এনেকুৱাকৈ লিখিব পাৰিম ইফালে এডাল ৰশ্মি আছে এছ অ কিউ, চোৱা এই কোণটোৰ পৰা এইটো কোণ এছ অ কিউ, এই কোণটো এছ অ কিউ, এইটো কোণটোৰ পৰা যদি আমি এইটো কোণ বিয়োগ কৰি দিওঁ আৰ অ এছ এই কোণটো বিয়োগ কৰি দিওঁ, এইটোৰ পৰা যদি আমি আৰ অ এছ এই কোণটো বিয়োগ কৰি দিওঁ, এইটো আৰ এইটো অ এইটো এছ এই কোণটো বিয়োগ কৰি দিওঁ, চোৱা এইটোৰ পৰা এইটো ডাঙৰ কোণ
এইটোৰ পৰা এইখিনি কণ মানে এইখিনি কণ আর ও এস এইখিনি আমি বিয়োগ কৰি দিছো বিয়োগ কৰিলে কি থাকিব কিউ ও আর এটো বিয়োগ কৰিলে আমি কি পাম এটো বিয়োগ কৰিলে আমি পাম কিউ ও আর এনেকাকে পাম এটো কিউ এটো ও আর ধৰিব পাৰিছা সাগে এটো আছিলে কিউ ও এস এই কিউ ও এসৰ পৰা আমি কি কৰিম আর ও এস এই কণটো বিয়োগ কৰি দিম এইটো কণ যদি বিয়োগ কৰি দিওঁ তেতিয়া আমি কি পাম এইখিনিয়ে পাম আমি কিউ ও আৰ সন্নিধি কি লিখিম কিউ ও এস এইটো কণৰ পৰা আৰ ও এস এই কণটো বিয়োগ কৰি দিম এতিয়া কিউ ও আৰ এই কণৰ সলনি আমি লিখিম কিউ ও এস কণ কিউ ও এস বিয়োগ কণ আৰ ও এস কণ আৰ ও এস চোৱা এইটো কণ কিউ ও এস এইটো কণ ইয়াৰে পৰা আৰ ও এছ এই কণটো বিয়োগ কৰিছোঁ বিয়োগ কৰি মানে এইখিনি গুচি গ'ল ইয়াতে কি থাকিলে কিউ ও আৰ কিউ ও আৰ সলনি আমি লিখিব পাৰোঁ কিউ ও এছ বিয়োগ আৰ ও এছ এনেকুৱাকৈ ভাঙি ল'ব লাগিব কাৰণ প্ৰশ্নত আমাক কিউ ও এছ লাগে আৰ ও এছ লাগে এতিয়া এইখিনি সমাধান কৰিলে হ'ল এতিয়া ইফালে আছে মাইনাছ আৰ ও এছ এইটোক আমি ইফালে লৈ আহোঁ ইয়াতে আৰ ও এছ আছে মাইনাছটো ইফালে আনিলে এইটো প্লাছ আৰ ও এছ এতিয়া পি ও এছটো ইফালে লৈ যাওঁ ইয়াতে কিউ ও এছ থাকিল এইটো প্লাছ পি ও এছ ইফালে নিলে মাইনাছ পি ও এছ চ' আমি কি কৰিছোঁ আৰ এছটো একে লিখিছোঁ এইটো মাইনাছ আৰ এছটো ইফালে আনিছোঁ এইটো প্লাছ আৰ ও এছ ইয়াতে কিউ ও এছটো আছে আগৰীৰ পৰা আকৌ পি ও এছটো ইফালে নিছোঁ এইটো প্লাছ ইফালে গ'লে এইটো মাইনাছ এতিয়া আৰ ও এছ আৰ ও এছ প্লাছ কৰিলে আমি পাওঁ টু এংগেল আৰ ও এছ সমান সমান এংগেল কিউ ও এছ মাইনাছ এংগেল পি ও এছ টুটো পূৰণ হৈ আছে এইফালে গ'লে এইটো হৰণ হ'ব আৰ ও এছ সমান সমান হাফ অফ এংগেল কিউ ও এছ মাইনাছ এংগেল পি ও এছ চ' এইটো পূৰণ হৈ আছিলে এইফালে আনিলে হৰণ ইয়াতে একো নাই মানে এটা ওৱান আছে ওৱান বাই টু এনেকুৱাকৈ লিখিব পাৰোঁ এইখিনি আমাক প্ৰমাণ কৰিব দিছিলে এইটো প্ৰমাণ কৰা হ'ল এতিয়া ছয় নম্বৰ প্ৰশ্ন দিয়া আছে যে কোণ এক্স ৱাই জেড 64 ডিগ্ৰী আৰু এক্স ৱাইক পি বিন্দুলৈ বঢ়াই দিয়া হৈছে এই তথ্যৰ সহায়ত এটা চিত্ৰ অংকন কৰা যদি এক্স কিউ ৰশ্মিয়ে কোণ জেড ৱাই পিক সমদ্বিখণ্ডিত কৰে তেন্তে কোণ এক্স ৱাই কিউ আৰু প্ৰত্যৱৰ্তী কোণ কিউ ৱাই পি নিৰ্ণয় কৰা আমাক এই প্ৰশ্নটোত চিত্ৰ দিয়া নাই আমাক ইয়াতে তথ্যখিনি দিয়া আছে এই তথ্যখিনি ব্যৱহাৰ কৰি আমি ইয়াতে এটা চিত্ৰ অংকন কৰিব লাগিব প্ৰথমতে আমি আঁকি লওঁ কোণ এক্স ৱাই জেড 64 ডিগ্ৰী তোমালোকে ইয়াতে আনুমানিক এক্স ৱাই জেড কোণ এটা 64 ডিগ্ৰী আঁকি ল'বা ধৰি লোৱা এইটো আনুমানিক কোণ এক্স ৱাই জেড এই কোণটো 64 ডিগ্ৰী এতিয়া কি কৈছে এক্স ৱাই পি বিন্দুলৈ বঢ়াই দিয়া এইটো এক্স ৱাই এই এক্স ৱাইক আমি পি বিন্দুলৈ বঢ়াই দিব লাগিব মানে এক্স ৱাইক আমি এনেকুৱাকৈ বঢ়াই দিম পি বিন্দুলৈ ইয়াতে এটা বিন্দু ল'ম সেইটো বিন্দু ধৰিম পি এই এক্স ৱাই ৰশ্মিডালক এই পি বিন্দুলৈকে বঢ়াই দিছোঁ এতিয়া কি কৈছে যদি ৰশ্মি ৱাই কিউৱে কোণ জেড ৱাই পি এইটো কোণ জেড ৱাই পিক সমদ্বিখণ্ডিত কৰে সমদ্বিখণ্ডিত কৰে মানে এই কোণটো যে আছে এইটো কোণক সমান ভাগত ভাগ কৰিব লাগিব মানে ৱাই কিউ এইটো ৱাই আছে ইয়াতে এটা কিউ থাকিব মানে এই ৰশ্মিডালে কি কৰিব এই কোণটোক সমান ভাগত ভাগ কৰিব এইটো কোণ যিমান হয় ধৰি লোৱা এইটো কোণ 120 ডিগ্ৰী হ'ল এই কোণটোক সমান ভাগত ভাগ কৰিব মানে এটা ভাগ 60 হ'ব আনটো ভাগত 60 হ'ব তেনেকুৱা সমদ্বিখণ্ডিত কৰা মানে সমান ভাগত ভাগ কৰা আমি ইয়াতে এডাল ৰশ্মি আঁকি দিম যাতে এই দুটা কোণ সমান ভাগত ভাগ কৰা দেখুৱায় এইটো হ'ল ৱাই কিউ ৰশ্মি এই ৱাই কিউ ৰশ্মিয়ে কোণ জেড ৱাই পিক সমান ভাগত ভাগ কৰিছে মানে সমদ্বিখণ্ডিত কৰিছে এতিয়া আমাক প্ৰশ্নত কোণ এক্স ৱাই কিউ এইটো এক্স ৱাই কিউ এই কোণটোৰ যোগ উলিয়াব দিছে আৰু প্ৰত্যৱৰ্তী কোণ কিউ ৱাই পি এই কোণটোৰ যোগ উলিয়াব দিছে এতিয়া আমি চিত্ৰটো ভালদৰে চালে দেখিবলৈ পাম এইডাল এডাল সৰল ৰেখা এইডাল হ'ল এক্স আৰু এইটো পি ইয়াতে এই ৰশ্মিডাল এনেকুৱাকৈ থিয় হৈ আছে এইডাল ৱাই জেড যিহেতু এইডাল সৰল ৰেখা ইয়াতে 180 ডিগ্ৰী আছে এইটো কোণ আৰু এইটো কোণ কি হ'ব ৰৈখিক জোৰ হ'ব
মানে এই দুটা কোণৰ সমষ্টি হ'ব 180 ডিগ্রি তে প্ৰথমতে আমি লিখি লওঁ যে zy এই ৰশ্মিডালে xy ৰেখাধাৰৰ ওপৰত থিয় হৈ আছে এই কাৰণে এই দুটা কোণ ৰৈখিক জোৰ মানে এই দুটা কোণ আমি 180 ডিগ্রি লিখিব পাৰো তাৰ পিছত এটো কোণৰ জোখ কিমান দিয়া আছে 64 এটো কোণ যদি 64 হয় ইয়াৰে মুঠ জোখ কিমান আছে 180 ডিগ্রি তাৰ মানে এটো কোণ কিমান হ'ব 180 ৰ পৰা 64 আমি বিয়োগ কৰিম বিয়োগ কৰিলে আমি এটো কোণৰ জোখ পাম তে প্ৰথমতে আমি এখিনি লিখি লওঁ যিহেতু xy xp ৰশ্মিৰ ওপৰত অৱস্থিত সেই কাৰণে আমি লিখিব পাৰো কোণ xyz কোণ xyz প্লাস কোণ zyp কোণ zyp সমান সমান 180 ডিগ্রি কারণ এই দুটা রৈখিক জোড় এতিয়া আমি কোণ xyz এর মান লিখিব পাৰো প্রশ্নত কোণ xyz এর মান 64 দিয়া আছে এটো 64 ডিগ্রি প্লাস কোণ zyp সমান সমান 180 ডিগ্রি এটো প্লাস আছে এফালে গলে এটো মাইনাস হৈ যাব কোণ zyp সমান সমান হ'ব 180 মাইনাস 64 180 পৰা 64 মাইনাস কৰিলে আমি পাওঁ 116 ডিগ্রি এইটো কোণৰ জোখ পালো 116 ডিগ্রি এতিয়া zyp এই কোণটোৰ জোখ আমি পালো 116 ডিগ্রি মানে এইটো এনেকুৱা কোণ এইটো কোণ এই কোণটোৰ জোখ আমি পাইছো 116 ডিগ্রি এতিয়া এই কোণটোক এই ৰশ্মিডালে কি কৰিছে সমদ্বিক খণ্ডিত কৰিছে মানে সমান ভাগত ভাগ কৰিছে যদি সমান ভাগত ভাগ কৰে তে এই দুটা কোণ মিলি পেলাই কিমান আছে 116 ডিগ্রি তো এটা কোণ কিমান হ'ব 116ক আমি দুইৰে হৰণ কৰিলে আমি কিমান পাম আমি পাম 58 ডিগ্রি তাৰ মানে এটা কোণত আছে 58 ডিগ্রি আমি এনেকুৱাকে লিখিব পাৰো কাৰণ yq এ এই দুটা কোণক সমান ভাগত ভাগ কৰিছে এই কাৰণে এটা কোণৰ জোখ ইয়াৰে সমষ্টি যিমান হয় তাৰে আধা হ'ব zyp এই কোণটো হৈছে 116 ডিগ্রি তাৰ মানে এটা কোণ হ'ব ইয়াৰে আধা মানে 58 কে হ'ব আমি লিখিছো যেহেতু yq এ কোণ zyp ক সমদ্বিক খণ্ডিত কৰে এতিয়া আমি কোণ zyq উলিয়াম কোণ zyq কিমান হ'ব যেহেতু এটো কোণ 116 হয় ইয়াৰে 116ৰ আধা হ'ব 116ৰ আধা মানে এটো হ'ল 58 ডিগ্রি আমি এটো কোণৰ জোখ পালো এটো কোণৰ জোখ 58 ডিগ্রি এটো কোণৰ জোখ 58 ডিগ্রি প্ৰশ্নত আমাক উলিয়াব দিছিলে কি xyq xyq এটো কোণৰ জোখ উলিয়াব দিছে এটো কোণ কি হ'ব এই দুটা কোণ আমি যোগ কৰি দিম এই দুটা কোণ যোগ কৰিলে আমি xyq এটো কোণ পাম আকৌ প্ৰত্যৱৰ্তী কোণ qyp উলিয়াব দিছে প্ৰথমতে আমি qyp উলিয়াব লাগিব qyp উলিয়াৰ পিছত আমি 360 পৰা বিয়োগ কৰিলে এই প্ৰত্যৱৰ্তী কোণটো পাম এতিয়া আকৌ qyp কিমান হ'ব ইয়াত যেটো 58 হৈছে এটো 58 ডিগ্ৰি হ'ব আধা হ'ব আকৌ আমি লিখিব পাৰোঁ কোণ qyp সমান সমান হাফ অফ 116 ডিগ্রি এইটো আকৌ 58 ডিগ্রি হ'ল এতিয়া আমি কোণ xyq উলিয়াম xyq হ'ব কোণ xyz প্লাস কোণ zyp বা qyz এতেকে কোণ xyq সমান সমান হ'ব কোণ xyz প্লাস কোণ qyz xyz ৰ মান প্ৰশ্নত দিয়া আছে এইটো হ'ল 64 ডিগ্ৰি আৰু qyz ৰ আমি মান উলিয়াইছোঁ 58 এই দুটা জোখ কৰিলে আমি পাওঁ 122 ডিগ্রি এইটো কোণৰ জোখ আমি পালোঁ আকৌ আমাক প্ৰত্যৱৰ্তী কোণ qyz ৰ মান উলিয়াব দিছে এতেকে প্ৰত্যৱৰ্তী কোণ qyp ৰ মান কিমান হ'ব qyp ৰ মান হৈছে 58 প্ৰত্যৱৰ্তী উলিয়াব দিলে সদায় 360 পৰা বিয়োগ কৰিবা 360 বিয়োগ 58 360 পৰা 58 বিয়োগ কৰিলে আমি পাওঁ 302 এইটোৱে হ'ল উত্তৰ